কিনবা আইছো আমি হা রংটো রংটো অল বেয়া লাগিছে শান্তিলে ওলালো আৰু বজালে যাবালে আমাৰ ভোলেনাথৰ মন্দিৰ ইয়াতে আছে জয় ভোলেনাথ কি জয় হোক আজি হাঁহ বজাৰ জানাই খাব লাগিব না এইবোৰ হাঁহ কিনিব গৈ আছোঁ আমাৰ বজাৰত মানে পুৰা আমি পথত সোমালোঁ বেয়া কাপোৰ একদম পুৰা ঠাণ্ডা দিনটো কাপোৰ পুৰা বিক্ৰী হৈ আছে আৰু আমি বাইকখন ইয়াতে পাৰ্ক কৰিব লাগিব খৰা চাওঁ খৰা মানে ইয়াৰ গাড়ী আহে আৰু খৰাবোৰ গাড়ী এইবোৰ গাড়ী চাওঁ খৰাবোৰ গাড়ী এই মানে বাইকৰ পাৰ্কিং এৰিয়া আছে আমি পাৰ্কিঙত নথবা আমি বাইক আমি চাইডলৈ লগালোঁ আমাৰ বসন্তীখন চাইডলৈ লগাই ভাবি লৈ ল'লোঁ বজাৰ আহিছোঁ এই অনেকটা বজাৰ হৈ গ'ল বোলে আমি হাঁহ মহললৈ গৈ আছোঁ কাৰণে হাঁহ ল'ব আহিলোঁ আমি আমাৰ সি হাঁহ লাভ মাৰি আছে পুৰা লাভ মাৰি আছে আৰু ল'ব লাগিব এতিয়া হাঁহ চোৰা সাজা কৈ আছে বহুত বেছি কৈ আছে অলপ কম বেছি কৈ ল'ব লাগিব ল'ব আহিছোঁ যে হাঁহ লৈয়ে যাম আজি আজি কি ক'ব আহিছে নেকি পুৰা খোৱাই লৈ আহিছে একদম ইয়াত ততলা যে পুৰা ফুলি ফুলি আছে পুৰা পুৰা খুৱাইছে আৰু এই মুৰ্গী পোচাত লোকেল মুৰ্গী লোকেল মুৰ্গী এয়া দাদাই মুৰ্গীবোৰ কিনি আছে আৰু মজা আগে এয়া ক'লে মুৰ্গীবোৰ ক'লে নিব অঁ গুৱাহাটী ইয়াক ত' আপোনালোকে গুৱাহাটীত পাব দিয়ক ত' গুৱাহাটীলৈ গৈ আছে ইয়াৰ মুৰ্গীবোৰ তাত দাদা লৈ যাব ইয়াৰ পৰা মানে লৈ পেলাই আমাৰ বজাৰ অহা দেৰি হ'ল আৰু 300 টকা যোৱা গ'ল এতিয়া আমি 250 টকা যোৱা এতিয়া আমাৰ 500 টকা 1000 টকা যোৱা চাই আছে অহা দেৰি হৈ গ'ল নহ'লে সোনকালে আহোঁ আমাৰ 250 টকা 300 টকা যোৱা পাই গ'লো হয় কিনিব আহিছোঁ আমি হাঁহ মিলাই পেলাই দিয়া লৈ লওঁ আজি দেখা যাব কোন হাঁহ আছে কালাৰটো অলপ বেয়া লাগিছে ৰংটো ৰংটো অলপ বেয়া লাগিছে সেইকাৰণে দামটো অকণমান ডিছকাউণ্ট হ'ব আৰু মেডাম মাৰ্কেট দেখাবি ভাই যাওঁগৈ যাওঁ ভালকৈ যাবি হা বাবু ক্লিয়া আহি গ'ল আৰু এইখন আমাৰ বোৱালীমাৰী সুন্দৰ বজাৰখন চাওক পৰিৱেশ চাওক না কি মজা কলক মাৰ্কেট ভাই পুৰা বাবুদে কল খাই আছে আমাৰ এয়া লোকেল কমা খাল মানে দেউতাকক ধুনীয়াকৈ সহায় কৰি আছে বাবুটো এয়া বজাৰ পালহি পাঠ চব্জি মহল চাওক এয়া চাওক শাক চব্জি মানে বহুত দূৰলৈ বজাৰ আছে শাক চব্জি এয়া গোটেই বজাৰ বিচাৰ বালিয়া বজাৰ আমাৰ তিনিজনে কিহৰ বিচাৰি মানে বোলে ক'ৰবাত থাকিলে ক'বচোন বাৰু ডাইফিছ মাৰ্কেট এইটো বৰিয়াতে পৰা ডাইফিছ মাৰ্কেটত দছ ভালেই দিয়ক আপোনাৰ কি আছে
জলকীয়া লৈ লওঁ আৰু ৰবা কম নাই চাক লোকেল জাতি লওঁ বেঙেনা চাইড ঘূৰি ঘূৰি হাঁহ ল'লে সি বহুত দাম দিয়ক আমাৰ ইয়াতে বহুত দাম আছে হাঁহ কিমান যোৱা কিমানকৈ ল'লো তাত ছশকৈ যোৱা লৈছে 1200 টকা যোৱা লৈছে বজাৰ কৰা এতিয়া মোৰ বজাৰ শাক চব্জি কি ক'ব মানুহ দেখিছে নহয় আপোনাৰ কি কৰিব আমাৰ ইয়াত 1 কেজি ল'ম 45 2 কেজি ল'ম ফুলকবি কেনেকৈ আহ নালাগে 25 টকা দি আছে তাত ওই চা সেই 1 কিলো দি দিব বগা মূলা এইটো আৰু সেই মতো লৈ ল'লো 1 কিলো আৰু 40 টকা কাকু30 টকা কম বিলাহী লৈ লৈছো আৰু বহুত খাবলৈ মন যায় বিলাহীটো 1 কিলো লৈ লওঁ বিলাহী টুটুল বিলাহী কেঁচা কেঁচা চাই লৈ দিয়া 15কে বকুলি কবি বকুলি কবি কেনেকে বকুলি 40 নেকি বকুলি এই গাজৰটো কমাই লওক গাজৰ লৈ লওঁ ৰঙা মূলা চব্জি পূৰা চলি আছে এইটো গৰু মহল ওচৰতে আছে গৰু বজাৰ চব্জি বজাৰ আমাৰ ইয়াত কমাই নাই অলপ কিবা এটা কমাই দিয়ক আৰু ডিছকাউণ্ট লগাই আপোনালোকৰ ঘৰ বাৰী ধুনীয়া যেতিয়া আৰু ঘৰ হ'লে কি 70 টকা চক হৈ আছে পাইকাৰী দিয়া নাই ধুনীয়াটো চাই লওক ধুনীয়া মানে বাৰী ধুনীয়াটো বহুত ধুনীয়া আছে 10টা 11টা 12টা লগাই দিয়ক দুটা ধৰি দিয়ক আৰু হ'ব দিয়ক এনেকৈ চলিব লাগিব মানুহ মিলা পিটিকে আৰু টিকটিকে ৰঙা মূলা এইটো মূলা এইটো নাই বীজ হোৱা ভাল আছিলে বজাৰ কৰিলে আমাৰ বজাৰ আহিব আছে গাজৰ খাবৰ কাৰণে এয়া কাপোৰ চাক ৰেডিমেড আমাৰ লাইন লাগি আছে ৰেডিমেড কাপোৰ কাৰণে পিচ চিষ্টেম লগাই দিছে ইয়াতে পুৰা ৰেডিমেড কাপোৰ ইয়াত 200 মজা মজা দিছে ইয়াতে চাওক ৰেডিমেড মজা ৰেডিমেড কাপোৰ আৰু কি দিবা চাই কি দিবা চা বতৰো ঠাণ্ডা বাৰু এয়া আমাৰ সকলো আমাৰ ককাইদেউক বতৰ বোলে ঠাণ্ডা হৈ আছে পূৰা বজাৰো ঠাণ্ডা বাৰু আজি ধুনীয়াকৈ অঁ নিমকি কেনেকৈ দিছে কাটা নিমকি খাই লৈ লওঁ আৰু ইয়াৰপৰা ব
বজাৰ পৰা লৈ নিলো আৰু খাই লৈ পেলাই কলৈ যাম আৰু এতিয়া বজাৰ হৈ গ'ল আমাৰ কমপ্লিট ভাত আনিলো মিঠাইখিনি লৈ লৈ কলৈ যামগৈ এতিয়া চাহাবক লগ পালোঁ আজি বজাৰ কৰিব আহিছে মোৰ ভিডিঅ' চাই বোলে ভাল লাগে ভিডিঅ' ভাল লাগিছে চাই বোলে আহিছিলে বজাৰ কৰিব মোৰ বজাৰ হৈ গ'ল এতিয়া দাদা আহিছে মানে বজাৰ কৰিব আৰু আমি যামগৈ এতিয়া বজাৰ কৰিব ধুনীয়াকৈ এতিয়া লাগি গৈছে আৰু আনাৰ ভাই নহ'লে মানে বজাৰ নচলে জমনি জমনি গৈছোঁ আমি তেখেতে থাকে ইয়াতে আৰু ৰাজেশ দা আমাৰ আমি আগত যিমানবোৰ কাপোৰ চিলাওঁ মানে ৰাজেশ দা তাতে চিলাওঁ ধুনীয়াকৈ বহুত ধুনীয়া মানে কাপোৰবোৰ চিলাই দিয়ে বহুত ষ্টেণ্ডাৰ্ড আমি ইয়াতে বহুত কাপোৰ চিলাইছোঁ এতিয়ালৈ চিলাই দিয়ে গোটেইবোৰ কাপোৰ মজা মজা চিলাই মানে কেতিয়াবালৈ লাষ্টিঙো কৰে বহুত দিন বহুত ধুনীয়া ডিজাইনবোৰ জানে চাফা কেইজনো আহিলে ওচৰতে বজাৰ কৰিব আহিছে হিচাপ পুৰণা হিচাপ নিকাপ ক্লিয়াৰ কৰি আছে চাগে আৰু আনাৰ ভাইৰ লগত থাকেই আনাৰ ভাই আহিলে বজাৰ মানে অকণ অসুবিধা হয়নে চলা লগত থাকে আনাৰ দা মস্ত মস্ত হাঁহ চাৰিটা ল'লে পাৰ্টি আছে পাৰ্টি আছে এটা খাই দিম আৰু বজাৰ কথা আমাৰ ছাৰে পূৰা গোল্লা খাই দিব এতিয়া হাত চাত নিকটাই লৈছে আজি বজাবই আৰু ফাইনেলি আমাৰ হাঁহ আৰু বজাৰ কৰি ক্লিয়াৰ ডাঙৰকৈ এনেকৈ দাঙি দিয়া বডি বাঢ়ি যাবগৈ হাঁহকেইটা ওজন আছে বাৰু পূৰা পাৰ্টি চলিব একদম পাতি হাঁহে মাটিমাহে টেষ্টিকৈ চলিব এতিয়া ওজালৈ যাবলৈ এতিয়া বসন্তী ল'ম আৰু যামগৈ আৰু বজাৰ চজাৰ হৈ গ'ল বহুত কষ্ট আজি হাঁহকেইটা লওঁতে বজাৰ কৰোঁতে অলপ হয় চলে আৰু দিয়ক এতিয়া আৰু চাগে মানুহ নাই নিয়ম বজাৰ হ'ল যেতিয়া এতিয়া আৰু বসন্তী ওচৰত আহিম আৰু এইখন মোৰ বসন্তীখন যিখনৰ পৰা মই উঠি ঘূৰোঁ আৰু এক্সিডেণ্ট এটা হ'ল এয়া ভাঙিছিলে আৰু ভাইজাৰটো ঠিক কৰি ল'লোঁ এতিয়া এইখনতে আৰু ৰাইডাৰ মোৰখন